Hello friends, মই নেবুবত ফুকন আৰু আপোনালোকে চাই আছে মোৰ YouTube চেনেল ডিপি ক্ৰিয়েচন। আজি আপোনালোকৰ মাজলৈ লৈ আনিছো মই এটা আনবক্সিং ভিডিঅ' যোনটো মই এটা আনবক্সিং কৰিম এটা মিক্সাৰ গ্ৰাইণ্ডাৰ আৰু এইটো হৈছে মিক্সাৰ গ্ৰাইণ্ডাৰ। এইটো হৈছে Eveready কোম্পানীৰ এটা মিক্সাৰ গ্ৰাইণ্ডাৰ যোনটো মই Flipkkart পৰা পাৰচেজ কৰিছো। তো আজি আমি এই মিক্সাৰ গ্ৰাইণ্ডাৰটো আনবক্সিং কৰিম। তো তেতিয়াহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফ্ৰেন্ডছ এই আনবক্সিং কৰিম এতিয়া আমি মিক্সাৰ গ্ৰাইণ্ডাৰটো আৰু এইখনে কৰিম আনবক্সিং। তো প্ৰথমে কাটো আমি কাটি দিওঁ। So এইটো হৈছে Eveready কোম্পানীৰ এটা মিক্সাৰ গ্ৰাইণ্ডাৰ যোনটো এইটো মডেল নাম্বাৰ হৈছে MG500i 2 year ৱাৰেণ্টি 500 ৱাটৰ মটৰ আৰু এইটো দাম হৈছে $2845 টকা। কিন্তু মই এইটো অফাৰত পাৰচেজ কৰাৰ কাৰণে এইটো মই হৈছে 1399 টকাত মই আনিছোঁ এইটো। এতিয়া আমি এইটো কাগজটো খুলিম। প্ৰথমে এইটো কাটি দিম। আৰু আপোনাৰ এইটো ইয়াৰ এইকেইটা জাৰকেইটা এইটো আপোনাৰ এইটো সাইডত ৰাখি দিছো আৰু এইটো হৈছে মিক্সাৰ গ্ৰাইণ্ডাৰ আৰু এইটো মিক্সাৰ গ্ৰাইণ্ডাৰ এইটো হৈছে মিক্সাৰ গ্ৰাইণ্ডাৰ। এইটো মিক্সাৰ গ্ৰাইণ্ডাৰ এইটো সব এইটো Eveready কোম্পানী MG500i এইটো মিক্সাৰ গ্ৰাইণ্ডাৰ আৰু ইয়াৰ লগত কি দিছে এইটো চাওঁচোন। ইয়াৰ লগত দিছে এইটো আপোনাৰ মিক্সাৰ গ্ৰাইণ্ডাৰ 2 year ৱাৰেণ্টি। এইটো হৈছে ৱাৰেণ্টি কাৰ্ড আৰু এইখন হৈছে ইউজাৰ মেনুৱেল। এইখনৰ ইউজাৰ মেনুৱেল এখন পিছত চাই ল'ম এতিয়া দৰকাৰ নাই। আৰু এইটো হৈছে 2 year ৱাৰেণ্টি কাৰ্ড এইটো এতিয়া দৰকাৰ নাই। এতিয়া আমি খুলিম এইটো ইয়াত আছে কমছে 3টা জাৰ আছে। কাটিম এইটো হৈছে ঢাকন। এইটো হৈছে এইটো জাৰ এইটো সৰু সাইজৰটো এইটো মিডিয়ামটো আৰু এইটো অলপ লাৰ্জ সাইজ এইটো লাৰ্জটো লাৰ্জৰ এই 3টা জাৰ আৰু এই 3টা জাৰ সাইডত ৰাখি দিছোঁ। আৰু এইটো হৈছে মুখনি 3টা জাৰৰ কাৰণে দিছে ইয়াত সাইডত ৰাখিছোঁ। আৰু এইডাল কি বস্তু এখন চুৰি এখন লগত প্লাষ্টিকৰ চুৰি দিছে। তো এইখন বাৰু মোৰ কোনো কামত নাহে বাৰু। এইটো ৰাখিছোঁ ইয়াতে। তো এইটো চাইডত ৰাখিছোঁ।
এইটো হ'ল Eveready MG500i মিক্সাৰ গ্ৰাইণ্ডাৰ আৰু এতিয়া মই ইয়াৰ এইটো এইটো 2 year warranty দিছে to company warranty তো এইটোৱে হ'ল Eveready এটা মিক্সাৰ গ্ৰাইণ্ডাৰ Eveready এপ্লায়েন্সৰ মিক্সাৰ গ্ৰাইণ্ডাৰ মডেল নম্বৰ MG500i আৰু এইটো অৰিজিনেল প্ৰাইচ হৈছে ইয়াৰ 2845 টকা কিন্তু মই ফ্লিপকাৰ্টত অফাৰ প্ৰায় 50% ডিসকাউন্ট আছিল 50% ডিসকাউন্টৰ কাৰণে মই ইয়াক পাৰচেজ কৰিছো 1399 টকা তো এইটোৱে হ'ল মিক্সাৰ গ্ৰাইণ্ডাৰ আনবক্সিং ভিডিও তো ভিডিওটো যদি চাই আপোনালোকে ভাল পালে প্লিজ লাইক এটা কৰিব লাইকৰ লগতে শেয়াৰ এটাও কৰিব আৰু মোৰ চেনেলটো যদি আপোনালোকে সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব আৰু সাবস্ক্ৰাইবৰ দাঁতিতে থকা বেল আইকনটো দবাই দিব তেতিয়া মোৰ আহিবলগীয়া নতুন ভিডিওবিলাকৰ নটিফিকেশন আপোনালোকে পাব তো আজিলে ভিডিওটো ইমানেই